নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ জিন্তু চেতিয়া ইউটিউব চেনেলটোলৈ। মই আজি তিনিচুকীয়া জিলাৰ মাকুমত থকা এখন গাহৰি ফাৰ্মলৈ গৈছিলোঁ। ফাৰ্মখন চাই বহুত ভাল লাগিলে, তাকে আপোনালোকে চাওকচোন কেনে পায়। আৰু আপুনি যদি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি লওক। মোৰ এই চেনেলৰ বাকীবিলাক ভিডিঅ' চাই থাকিবলৈ লাইক কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ। গাভিনী হৈ আছে ন? পোৱালিকেইটা কিমান বয়স আছে? এই নেকি ইয়ৰ্কশ্বায়াৰ? ইয়ৰ্কশ্বায়াৰ হেমশ্বায়াৰ ক্ৰছ। পোৱালিটো নিজৰ কাৰণে ঘৰৰ কাৰণে জেগাটো বৰ ধুনীয়া, আহল বহলকৈ দিছে আকৌ। পোৱালিকেইটা মজা লাগিছে দেই। সোমাই গ'লে কামুৰিব নি? কামুৰি দিব ন? পোৱালিবিলাক চব বুকিং হৈ আছে ন? কণী আমাৰ মঙলবাৰ আহি আছে এতিয়া। লগাই দিলে হতে কিমানকে বিকিছে এইবিলাক? 4,500 ন? নিব 4,500 বুলি ক'লো। জেগাটা ভাল আছে, মুকলি হাকলি। 2 কুইণ্টেলমান হৈ যাব নেকি? ঘৰৰ
আৰু এটা ৰখা হৈছে মানে ইয়াৰ দিব লাগিব আৰু তাক ডাঙৰ কৰিব।